ইঞ্চমনীয়া ইঞ্চমনীয়া এনেকুৱা এক অসুখ যি অসুখ হ'লে আপোনাৰ ৰাতি টোপনি নাহে আমি এনেকুৱা বহুত প্ৰশ্ন পাই থাকোঁ যে ৰাতি টোপনি নাহে কি কৰা যায় সেইকাৰণে আজি মই এই টপিকটো লৈ আহিছোঁ ৰাতি টোপনি নহাৰ কাৰণবোৰ আগত আগতে আমি জানিব লাগিব এনেকুৱা বহুত কাৰণ থাকে যি কাৰণে আমাৰ ৰাতি টোপনি নাহে আজিকালি লাইফষ্টাইল বেছি মোবাইল বা লেপটপত কাম কৰি থকা কোনো ধৰণৰ বডি এক্টিভিটি নথকা চ' এনেকুৱা ধৰণৰ বহুত প্ৰব্লেম আছে আৰু শৰীৰত ক'ৰবাত হয়তো আপোনাৰ কিবা প্ৰব্লেম হৈ আছে ক'ৰবাত এইবিলাক কাৰণেও হ'ব পাৰে আপোনাৰ টোপনি নাহে চ' আজি এনেকুৱা কেইটামান ফৰ্মুলা লৈ আহিছোঁ যি ফৰ্মুলাই আপোনাৰ টোপনি অহাত সহায় কৰিব ভিডিঅ'টো ভালকৈ চাব শেষলৈকে আৰু গোটেইখিনি কথা বুজি লৈ টোপনি ঠিক কৰিব টোপনি নাহিলে আমাৰ শৰীৰত বহুত কিবা কিবি প্ৰব্লেম হ'ব পাৰে আপোনাৰ হাড় উইক হৈ যাব পাৰে আপোনাৰ আপোনাৰ আইচাইট উইক হৈ যাব পাৰে আপোনাৰ হজম শক্তি বেয়া হ'ব পাৰে আপুনি উইক হৈ পৰিব পাৰে আপোনাৰ আপোনাৰ খাবৰ মন নোযোৱা হ'ব পাৰে এনেকুৱা এনেকুৱা বহুত কথা আছে যি টোপনি নাহিলে আপোনাৰ হ'ব পাৰে মষ্ট প্ৰব্লি মই আগৰ ভিডিঅ'ত কৈছোঁ আমি যেতিয়া ৰাতি শুওঁ সেই সময়খিনিত শৰীৰটোত ডিটক্স হয় ডিটক্স হয় মানে আমাৰ শৰীৰটো ক্লিন হোৱাৰ সময় সেই ৰাতি শুই থকাৰ সময়খিনি যদি আমি টোপনিয়ে নাযাওঁ তেতিয়াহ'লে কিমান এটা প্ৰব্লেম হ'ব পাৰে আপোনালোকে নিজে গম পাব গোটেই পৃথিৱীৰ কথা যদি আমি কওঁ থাৰ্টি টু ফৰ্টি পাৰ্চেণ্ট মানুহ এনেকুৱা আছে যিসকলৰ ৰাতি টোপনি নাযায় বেডত পৰাৰ বিচনাত পৰাৰ আধা ঘণ্টাৰ ভিতৰত যদি আপোনাৰ টোপনি নাযায় তেতিয়াহ'লে আপুনি গম পাব লাগিব আপুনিও ইনচ'মনিয়াত ভুগিব পাৰে দিনটোৰ গোটেইবোৰ কামৰ পিছত ভাগৰুৱা হয় বেদত পৰে কিন্তু টোপনি নাহে এনেকুৱাও কিছু মানুহ আছে টোপনি আহে বেদত বেদত পৰাৰ লগে লগে টোপনি আহে কিন্তু হঠাতে আকৌ টোপনি ভাগি যায় আৰু টোপনি নাহে বিভিন্ন ধৰণৰ ভাৱ চিন্তাবোৰ গোটেই ৰাতি আহি থাকিবলৈ ধৰে আৰু মনটো অশান্ত কৰি তোলে নেক্সট আৰু এক ধৰণৰ প্ৰব্লেম আছে টোপনি আহে কিন্তু পোহৰ নহওঁতে সাৰ পাই যায় আৰু টোপনি নাহে গোটেই দিনটো আমনি লাগি থাকে গোটেই দিনটো এনেকুৱা লাগে যে অকণমান শুই লওঁ নেকি ভাল লাগিব গোটেই দিনত কাম বন কৰিবলৈ মন নাযায় ক'তো কনচেনট্ৰেট কৰিব পৰা নাযায় এনেকুৱাত মানুহৰ গা আৰু মনবোৰত বেয়া ধৰণে লোকচান হয় বহুত কাৰণত এই প্ৰব্লেমবোৰ হ'ব পাৰে বহুতে আজিকালি মোবাইল বা লেপটপত কাম কৰি থাকিব লগা হয় কামটো কৰিবই লাগিব যেতিয়া আপুনি মোবাইল লেপটপত বহি কাম কৰি থাকিব বিছ মিনিটৰ মূৰে মূৰে আপুনি উঠি অকণমান খোজ কঢ়াটো উচিত আজি দুটামান ফৰ্মুলা ক'ম আপোনালোকৰ বহুত উপকাৰত আহিব বুলি মই ভাবোঁ এই ফৰ্মুলাকেইটা বহুত বেছি এফেক্টিভ ইয়াত আপোনাক দুটামান বস্তু লাগিব পঞ্চাছ গ্ৰাম ল'ব আমণ্ড বাদাম পামকিন চিড্ছ বা ৰঙালাওৰ গুটি ল'ব পঞ্চাছ গ্ৰাম পঞ্চাছ গ্ৰাম ল'ব চুহাৰা মানে ড্ৰাই খজুৰটো পঁচিছ গ্ৰাম ল'ব পপি ছিড্ছ চুহাৰাটো বেলেগকৈ থৈ ল'ব বাকী গোটেইকেইটা বস্তু ড্ৰাই ৰ'ষ্ট কৰি ল'ব তাৱা বা কেৰাহী এখন জুইত দি পেলাই সেইখন গৰম কৰি ল'ব ভালকৈ গৰম হোৱাৰ পিছত গোটেই তিনিটা বস্তু চুহাৰাটো বাদ দি সেই তিনিটা বস্তু অকণমান জাষ্ট গৰম হোৱাকৈ তাৰ যদি সেমেকা ভাৱটো থাকে বস্তুটো বেয়া হ'ব পাৰে অকণমান ড্ৰাই ৰ'ষ্ট কৰি থৈ দিব সেইটো যেতিয়া ঠাণ্ডা হ'ব আটাইকেইটা বস্তু একেলগে আপুনি গ্ৰাইণ্ড কৰি এটা এয়াৰটাইট কণ্টেইনাৰত বতাহ সোমাব নোৱাৰা এটা কণ্টেইনাৰত সেইখিনি বস্তু ৰাখি থৈ দিব যেতিয়া গোটেইকেইটা বস্তু আপুনি গ্ৰাইণ্ড কৰিব তাৰ আগতে আপুনি চুহাৰাৰ গুটি যদি থাকে সেই গুটিকেইটা গুচাই ল'ব ৰাতি শুবলৈ যোৱাৰ আগতে এগিলাচ গাখীৰত ওৱান টি স্পুন তাৰে মিহলাই পেলাই সেইখিনি আপুনি খাব আপুনি টিমেণ্ডাছ ৰিজাল্ট দেখিবলৈ পাব নেক্সট ল'ব আপুনি এগিলাচ গাখীৰ গাখীৰত ট্ৰিপ্ট'ফেন থাকে সেই ত্ৰিপ্টফেনে শ্লিপ হৰম'ন বনায় টোপনি অহাৰ যি হৰমোন সেই হৰম'ন বনায় সেইটোক কোৱা হয় মেলাটনিন যেতিয়া খোৱাৰ সময়ত গাখীৰ খোৱা হয় সেই তৃপ্তফেনে মেলাটনিন ৰিলিজ কৰে আৰু সেইকাৰণে আমাৰ ভাল টোপনি হয় যিসকল লোকৰ লেকটজ ইনটলাৰেঞ্চ আছে তেওঁলোকে গাখীৰ খাব নোৱাৰে তেওঁলোকে ইয়াৰ আগৰ অপশ্যনটো ল'ব পাৰে যি পাউদাৰটো বনাবলৈ দিয়া হ'ল সেই গৰম পানীৰ লগত সেই পাউদাৰ মিহলাই খাব পাৰে আহাৰ আহাৰত এতিয়া কি ল'ব টোপনি অহাৰ কাৰণে আহাৰত ল'ব মেগনেছিয়াম ৰিচ ফুড য'ত যি আহাৰত মেগনেছিয়াম থাকে সেই আহাৰ ল'ব ইয়াৰ ভিতৰত মেইন বস্তু হৈছে পালেং শাক মেগনেছিয়ামে মেলাটনিন বনোৱাত হেল্প কৰে আৰু খুব ভাল টোপনি আহে কল খাব কল খালে খুব ভাল টোপনি আহে ইয়াত পটেছিয়াম আছে হাই বি পি থকা মানুহে কল খাব পাৰে এইটো খুবেই তেওঁলোকৰ কাৰণে ভাল কলে হেপী কেমিকেল ৰিলিজ কৰে আৰু যেতিয়া আমি হেপী ফিল কৰোঁ তেতিয়া আমাৰ ৰাতি ভাল টোপনিও আহে অ'টছ খাব অ'টছ খ পাৰে অ'টছ খেও ভালপনি অহাত হেল্প হয় আগতেও কৈছোঁ টোপনি নাহিলে আমাৰ শৰীৰত বহুত প্ৰব্লেম হ'ব পাৰে যেতিয়া আমাৰ ভাল টোপনি আহে আমাৰ ব্ৰেইন ডিটক্স হয় আমাৰ লিভাৰ ডিটক্স হয় আমাৰ স্কিন চেল এইবোৰ ডিটক্স হয় মানে নতুন হৈ পৰে এই ডিটক্সিফিকেশ্যন খুবেই দৰকাৰী আমাৰ সুস্থ শৰীৰৰ কাৰণে যদি ভাল টোপনি নহয় তেতিয়াহ'লে শৰীৰ ডিটক্সিফিকেশ্যন হ'ব নোৱাৰে আৰু আপুনি সুস্থ হৈ থাকিবই নোৱাৰিব চ' ভাল টোপনি ভাল স্বাস্থ্যৰ কাৰণে খুবেই জৰুৰী ফোন লেপটপ এইবোৰ শুবলৈ যোৱাৰ আধা ঘণ্টাৰ আগতে আপুনি অফ কৰি থোৱাটো দৰকাৰ আৰু এটা বস্তু আৰু এটা কথা কওঁ ইয়াতে পাম্পকিন চিজটো সেইটো আপুনি ৰোষ্ট কৰি পেলাই এনেও খাব পাৰে নহ'লে আপুনি অকণমান ড্ৰাই ৰ'ষ্ট কৰি পেলাই একদম কম পৰিমাণত ড্ৰাই ৰ'ষ্ট কৰি পেলাই ঠাণ্ডা কৰি গ্ৰাইণ্ড কৰি থৈ দিব পাৰে দিনটোৰ ভিতৰত কোনো সময় নাই যেতিয়া আপুনি সময় পায় তেতিয়া আপুনি খাব পাৰে তেনেকুৱা কোনো পাৰ্টিকুলাৰ সময় নাই ওৱান টি স্পুন আপুনি খাই পেলাই পানী খাই দিব পাৰে বা ভাতৰ লগত মিহলাই বা চব্জিৰ লগত মিহলাই ফ্ৰুটছ বা ফল যেতিয়া খায় তাত স্প্ৰিংকল কৰি খাব পাৰে ছালাডত স্প্ৰিংকল কৰি খাব পাৰে সেনেকুৱা একো নিয়ম নাই যেতিয়া আপুনি মন যায় তেনেকৈ আপুনি খাব পাৰে নামকিন চিটছ যিটো আপোনাৰ ৰঙালাও আৰু গুটি সেইটো আপোনাৰ টোপনি অহাত খুবেই বেছি হেল্প কৰিব আৰু এটা কথা মই ক'লোঁৱেই আধা ঘণ্টাৰ আগতে শুবলৈ যোৱাৰ আধা ঘণ্টাৰ আগতে ফোন আৰু লেপটপ আপোনাৰ অফ কৰাটো দৰকাৰ অলপ দেৰি দীঘলকৈ উশাহ লওক বাহিৰৰ নেচাৰেল বতাহত বেলকনি আছে আপোনাৰ ফিল্ড আছে বা আপোনাৰ টেৰেছ আছে য'তেই হওক আপুনি অকণমান অকণমান নিৰিবিলি জেগাত গৈ পেলাই দীঘলকৈ কেইটামান উশাহ লওক এইটো আপুনি ফিল কৰক এইটো আপোনাৰ শুভৰ সময় আৰাম কৰাৰ সময় বডিটো ৰিলেক্স কৰি লওক দুটামান দীঘল দীঘল উশাহ লওক মনটো শান্ত কৰি লওক তাৰপিছত আপুনি সুন্দৰকৈ বেদলৈ যাওক দেখিব আপোনাৰ খুব ভাল টোপনি আহিছে মই আগৰ ভিডিঅ'টো কৈছিলোঁ খালী ভৰিৰে মাটিত খোজ কঢ়া বা বনত খোজ কঢ়া বা ৰাতিপুৱা ৰ'দটো অলপ সময় লোৱা সেইটো প্ৰচেছে আপোনাৰ ভাল টোপনি অহাৰ লগতে শৰীৰটো সুস্থ থকাত হেল্প কৰিব ৰাতিপুৱা সাতটা বজাৰ ভিতৰৰ যিটো ৰ'দ সেই ৰ'দটোত আপুনি বেলিৰ ফালে চাই পেলাই বেলিটোত আপুনি ডাইৰেক্ট নাচাব বেলিৰ ফালে মুখখন কৰি চকুকেইটা বন্ধ কৰি যিমান সময় পাৰে আপুনি অকণমান তেনেকৈ ৰৈ থাকিব যিমান সময় পাৰে এক ছেকেণ্ড দুই ছেকেণ্ড এক মিনিট দুই মিনিট যিমান সময় পাৰে আপুনি তেনেকৈ চকুকেইটা বন্ধ কৰি বেলি ফালে মুখখন দি অকণমান দেৰি ৰৈ থাকিব সেই বেলি বেলিৰ আপোনাৰ ইউ ভি ৰেটোৱে আপোনাক কোনো প্ৰব্লেম নকৰে সাতটা বজাৰ ভিতৰ আগৰ ৰ'দটোৱে সেই প্ৰচেছটো কৰিলে আপোনাৰ টোপনি অহাত বেষ্ট হেল্প হ'ব আৰু এটা খুব ভাল এফেক্টিভ প্ৰচেছ আছে যেতিয়া আপুনি ৰাতি শুবলৈ যাব সকলো কাম আপোনাৰ কমপ্লিট হ'ল আপুনি দীঘলকৈ উশাহ লোৱা হ'ল আপুনি গাখীৰ খোৱাও হ'ল যিখিনি কাম আপুনি কৰিব লাগে গোটেইখিনি খোৱা হ'ল তাৰপিছত আপুনি বেডত বহিলে বেডত বহিলে তাৰমানে এতিয়া আপুনি শুবৰ কাৰণে ৰেডি সেই সময়খিনিত আপুনি কৰিব আমি লেডিজসকলে য'ত ফুট লওঁ এই পৰ্চনটোত এই প'ৰ্চনটো আপুনি চকুকেইটা বন্ধ কৰি ল'ব এই প'ৰ্চনটোত গোল গোলকৈ ক্লক ৱাইজ এনেকৈ আপুনি লাহে লাহে এনেকৈ ঘূৰাব যিমান সময় পাৰে সিমান সময় আপুনি এনেকৈ লাহে লাহে ৰাউণ্ড ৰাউণ্ডকৈ আপুনি এইটো বস্তু ৰাউণ্ড ৰাউণ্ডকৈ আপুনি এনেকৈ কৰি থাকিব কৰি থাকিলে দেখিব অলপ সময় পিছতে আপোনাৰ টোপনি আহিবলৈ আৰম্ভ হৈছে সৰু টোপনি আহিবলৈ ধৰিছে চ' আপুনি এই পৰ্চনটো এনেকৈ এনেকৈ কৰি অলপ সময় যেতিয়া আপুনি এনেকৈ এনেকৈ কৰি থাকিব তেতিয়া দেখিব আপোনাৰ খুব ভাল টোপনি আহিছে আপুনি তেতিয়া বেডত পৰি পেলাই আপুনি কোনো কথা চিন্তা নকৰাকৈ বৰ্তমান ভৱিষ্যত কোনো কথা আপুনি চিন্তা কৰিব দৰকাৰ নাই আৰু এইটো কথা মই এইখিনিতে কৈ থওঁ আপুনি চিন্তা কৰি কোনো কথাৰ পাৰ কেতিয়াও নাপায় অঁ আপুনি চলিউচন উলিয়াব পাৰিব সেই চলিউচন উলিওৱাৰ সময় আপোনাৰ দিনতহে ৰাতি বেডত যোৱাৰ পিছত আপুনি কোনো চলিউচন উলিয়াবলৈ চেষ্টা নকৰিব আৰু কোনো চিন্তা কৰি কোনো আপুনি বহুত ভাবি চিন্তি একো আপুনি চলিউচন উলিয়াব নোৱাৰে আপুনি সদায় হয়তো দেখি আহিছে আপোনাৰ লাইফত যি হয় আমাৰ লাইফত যি হয় আমি ভবা ধৰণে নহয় অন্য ধৰণে হয় সেই অন্য ধৰণৰ হোৱাটো ভগৱানে আমাৰ কাৰণে ডিচাইড কৰে হয়তো সেইটোহে আমাৰ কাৰণে ভাল আমি যি বিচাৰোঁ সেইটো আমাৰ কাৰণে হয়তো বৰঠিক নহয় চ' ভগৱানে ডিচাইড কৰা মতে হ'ব আপুনি যি ডিচাইড কৰিছে সেয়া নহ'ব আগটো কাৰণে ডেফিনেটলি আমি ৱৰ্ক কৰিব লাগে আমি প্লানিং কৰিব লাগে আমি ৱৰ্ক কৰিব লাগে আমি গোটেইখিনি কৰিব লাগে আমি কৰি থাকিম কিন্তু চিন্তা ভাৱনা কৰি অশান্তি কৰি নিজৰ হেল্থটো কৰি পেলোৱাত নিজৰ হেল্থটো বেমাৰী কৰি পেলোৱাৰ কোনো মানে নাই চ' যেনে যিটোক মই ক'লোঁ এই প্ৰচেছটো এনেকৈ কৰি পেলাই আপুনি শুই দিব সেই সময়খিনিত আপুনি কোনো ধৰণৰ চিন্তা নকৰিব ধুনীয়াকৈ বেডত পৰি পেলাই একেবাৰে একো চিন্তা নকৰাকৈ আপুনি ৰিলেক্স হৈ শুই দিব দেখিব আপোনাৰ খুব সুন্দৰ টোপনি আহিছে ধ্যান মেডিটেশ্যন এইবোৰ কৰাও দৰকাৰী আমাৰ টোপনি অহাৰ কাৰণে এই ভিডিঅ'টো চাব এইটো যদি চোৱা নাই ধ্যানৰ বিষয়ে মই ইয়াত কোৱা আছে এইটো ভিডিঅ' চাই ল'লে আপোনালোকৰ হেল্প হ'ব চ' এইখিনি কাম কৰক টোপনিটো খুবেই জৰুৰী আমাৰ শৰীৰটোৰ কাৰণে মই ক'লোঁৱেই আপোনালোকক কিমান জৰুৰী আমাৰ টোপনি যিসকল মানুহৰ এই প্ৰব্লেম আছে সকলোলৈকে এই ভিডিঅ'টো খুব শ্বেয়াৰ কৰিব এনেকুৱা ভিডিঅ'বোৰ আমাৰ চেনেলত আপলোড কৰি থকা হয় যিসকল নতুনকৈ আহিছে আমাৰ চেনেললৈ তেওঁলোকে চেনেল ছাবস্ক্ৰাইব কৰি ল'ব নহ'লে আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে মিছ কৰি যাব তো খুব সুস্থ হৈ থাকক খুব সুন্দৰ হৈ থাকক নিজৰ খুব যত্ন ল'ব মোৰ শুভেচ্ছা থাকিল